গুড মৰ্ণিং, মই পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি ভাবিছোঁ হৰৰ মুভি এখন চাম বুলি। বহুত দিনৰ পৰা ভাবি আছিলোঁ হৰৰ মুভিখন চাম বুলি, এখন ইভিল ডেড ৰিটাৰ্ণ। মোৰ কিন্তু অকলে চাবলৈ অলপো সাহস নাই মানে, সেইটো কাৰণে মই প্ৰিয়ংকাকে মাতিছোঁ চাবলৈ বুলি। তাই আহে নে নাহে ঠিক নাই, তাই আহিলে চাম আৰু। আৰু আজিতো বতৰটো ভালো কৰিছে, সেইকাৰণে চাম আৰু আজি ভাবিছোঁ মুভিকে চাম বুলি। আৰু কালি ৰাতি মই দীক্ষা পাটগিৰি বুলি এজনী ছোৱালী, মানে ভাল লাগে মোৰ ইউটিউবত, তাই খোৱা মানে কিবাকিবি দি থাকে, মই চাই আছিলোঁ। তাৰপিছত চাই থাকোঁতে তাই মানে কিছুমান এনেকুৱা হৰৰ ৰিয়েল লাইফ ষ্টৰিবিলাক কয়, হৰৰ ষ্টৰিবিলাক কয়, আৰু কিবাকিবি মাডাৰ কেছৰ বিষয়ে কিছুমান মানে এনেকৈ দিয়ে মানে, তাই খাই খাই কয় তাই। আৰু মই সেনেকৈ তাইক মানে সেই খোৱা ভিডিঅ' চাই থাকোঁতে সেনেকৈ ৰিয়েল ষ্টৰী কিছুমান চালোঁ। তাৰ ভিতৰতে আমাৰ অসমৰ ধুবুৰী এটা মানে ওৱান অফ দ্য পপুলাৰ মাডাৰ কেছ হয় এইটো, মানে সেই কেছটো মই চালোঁ, মানে বহুত ডেঞ্জাৰ কেছ হয়। আৰু সেইখনৰ ভিতৰত এতিয়া মানে সেইখনৰ ওপৰত মানে এতিয়া বলিউডে মানে চিনেমা এখনো উলিয়াব বুলি শুনিছোঁ। আৰু সেই কেছটো ধুবুৰীৰ ৰাজখোৱা ফেমিলিৰ হয়, আপোনালোকে ইউটিউবত মাৰিলেও পাব। কেছটো বহুত ডাঙৰ মানে কেছ হৈ গৈছিলে, ফাঁচি দিলে এতিয়া ৰাজখোৱা যিজনৰ হৈছিলে সেইজনক মানে ফাঁচি দিলে। সেইটোৱে আৰু মই মানে গোটেই ৰাতিটো চাই ল'লোঁ, কিন্তু গোটেই ৰাতিটো ভয় খাই শুই আছোঁ। আৰু আজি দিনটোত কি কি কৰি থাকোঁ তাকে আপোনালোকক দেখাম, চাই থাকিব অলপো স্ক্ৰিপ্ট নকৰাকৈ। আৰু এতিয়া চাহটো খাই লওঁ, চাহটো খাই মেলি কাম কেইটামানো আছে কৰি ল'বগৈ লাগিব। আৰু আজি ব্ৰেকফাষ্টত আছে এগ টোষ্ট, মোৰ বহুত দিনৰ পৰা খাবলৈ মন আছিলে চাহৰ লগত, সেইটো কাৰণে বনালোঁ। আগতে যেতিয়া মা মই ৰাতি মুভি চাই কিনে টোপনি খতি হয় তেতিয়া আমি অমলেট আৰু এনেকৈ চাহ বনাই মেলি খাওঁ, মনত পৰে এইবোৰ দিন, মালৈ মনত পৰে। আৰু আমি চাহ তাহ খাই মেলি এতিয়া বজাৰলৈ বুলি ওলাই আহিছোঁ, কাৰণ আজি প্ৰিয়ংকাহঁতেও আহিব ভাইটি ক্লাছলৈ বুলি, আহোঁতে তাইৰ লগতে আহিব। সেইপিনে দেখিছে নহয় কিমান বানপানী হৈছে, আমাৰ এইটো ছাইডে বানপানী, নামনি ছাইডে, তেতিয়াহ'লে উজনি ছাইডে কিমান পানী হ'ব আপোনালোকে ভাবিছকচোন। এতিয়া এইটো ছাইডে ইমান পানী হৈছে কাৰণ বৰষুণটো যিহে ইমান ডাঙৰকৈ দিছে, নন ষ্টপ নৰখাকৈ দিছে, সেইকাৰণে বানপানীয়ে হৈ গৈছে। আৰু এইটো ছাইড আমাৰতো ঘৰৰ পিছফালে গোটেই পানীয়ে পানী হৈ গৈছে। আৰু এইটো সময়ত পঁইতা চৰাইবিলাকো বহুত আহে আমাৰ ঘৰত, গোটেই পঁইতা চৰাই একদম মানে লেতেৰা কৰিছে। আৰু বজাৰৰ পৰা আহি মেলি সিহঁতি ক্লাছলৈ বুলিও গ'ল, আমি দুজনী কি কৰিম বুলি ভাবিলোঁ, সেইটো কাৰণে মুভিকে চালোঁ, ভূতৰ মুভি তাকো ইভিল ডেড ৰিটাৰ্ণখন চাই আছোঁ। আৰু এনেকুৱা হৰৰ মুভিবোৰ অকলে চাব নোৱাৰি, এইপিনে আমাৰ বেটাকো শুৱাই ল'লোঁ, এই লগতে মই আজি চাবলৈ বুলি ৰখি আছোঁ আজি বহুত দিনৰ পৰা, চাই ল'লোঁ আজি। আৰু এইপিনে আমাৰ ঘৰত গাহৰি মাংস আনিলে আমাৰ ভাইটি আৰু আমাৰ মানুহজনে বনায় গাহৰিটো, আমি ভাতকেইটা খাই সেইটো যাবলৈ ওলাইছে। ইমান বৰষুণত আমি ভাবিছিলোঁ ৰিলছ চিলছ বনাম বুলি, নাই অকল চিনেমা চোৱাহে হ'ল আৰু। বাই বাই, আৰু প্ৰিয়ংকাহঁতকো বিদায় দি মেলি অলপমান শুই ল'লোঁ। আৰু শুই উঠি পিনে এতিয়া মই ইডলি বনাবলৈ বুলি লৈছোঁ, আজি আমাৰ এখেতে বিশালৰ পৰা ইডলি ষ্টেণ্ড এটা আনিলে, তাকে প্ৰথমবাৰ আজি বনাম ইডলি, কি হয় নাজানো আৰু বনাই চাম। আৰু এইপিনে আমাৰ ইডলি বনোৱা ভোটটো এইটো কাৰণে লাগিলে, আমাৰ ঘৰত মানে ইডলি খাই দেউতাহঁতি বহুত ভাল পায়, দেউতা আমি ময়ো ভাল পাওঁ খাই, আমাৰ ডাঙৰজনী যাওঁ এইকেইদিনতে বনাইছিলে ইডলি, সেইকাৰণে ঘৰত কিনি আনিবলৈ ক'লে, বনাই চাবলৈ ক'লে, কাৰণে মই বনাই চাইছোঁ এতিয়া, আজি কি হয় নাজানো আৰু। আৰু এইপিনে চুজি দুকাপ দি ল'লোঁ, আধা কাপমান চেনি দিছোঁ, বেছিকৈ দিয়া নাই কাৰণ আমি বেছি চেনি নাখাওঁ। আৰু অকণমান নিমখ দি লৈছোঁ কাৰণ অলপমান নিমখ আৰু অলপমান মিঠা থাকিলে মানে ভাল লাগে খাই। গাখীৰ নাছিলে সেইটো কাৰণে পাউডাৰ গাখীৰকে অলপমান গৰম পানীত গুলি কিনে থৈ দিলোঁ ঠাণ্ডা হ'বলৈ। আৰু যিমানটো মানে ডাঠ হ'ব পাৰে পেষ্টটো সিমানটোকে মই গাখীৰখিনি দি দিলোঁ। আৰু এইপিনে ফেটি মেলি অলপমান ঢাকি মেলি থলোঁ আৰু যাতে চুজিখিনি ফুলি যায় আধা ঘণ্টামান। আৰু এই আধা ঘণ্টাৰ পিছত চাবলৈ আহিছোঁ, এইপিনে চুজিখিনি ফুলি গ'ল আৰু পেষ্টটো অলপমান ডাঠ হৈ গ'ল, সেইটো কাৰণে অলপমান গাখীৰো মিক্স কৰি কিনে দিলোঁ। তাৰ লগত আপোনালোকে কিবাকিবি ইলাচি পাউডাৰো কিবাকিবি দিব পাৰে কাৰণ গোন্ধটোৰ কাৰণে, মোৰ ওচৰত একো নাছিলে সেইটো কাৰণে মই কাজুকে অলপমান দি দিলোঁ। আৰু এইপিনে বেকিং পাউডাৰ আধা চামুচমান দিলোঁ।
আৰু কুকাৰটোত পানী ডাঙৰ কুকাৰটোত পানী অলপমান দি কিনে উতলাই ললোঁ। এতিয়া গোটেই ইডলি ষ্টেণ্ডটো মোহাৰি অলপমান তেলত তেলেদি মানে মোহাৰি যাতে ইডলিখিনি লাগি নধৰে সেইকাৰণে মই অকণমান অকণমান মোহাৰি দিলোঁ তাত তেল। আৰু এইপিনে দি লৈছোঁ, ইমানকৈ দিবও নালাগে কাৰণ ফুলিলে মানে যাতে মানে বাহিৰ হৈ নাযায়, সেইকাৰণে প্ৰথমবাৰ বনাইছোঁ। চাহ হ'লেও চাই মেলি গম পাইছোঁ যে বেছিকৈ দিলে মানে বাহিৰ হৈ যায়, সেইটো কাৰণে অকণমান অকণমান দিছোঁ, এচামুচকৈ দিছোঁ। আৰু এইপিনে ঢাকি থ'লোঁ 8-10 মিনিটৰ কাৰণে ঢাকিলোঁ। আৰু এইপিনে চাবলৈ আহিলোঁ, ইডলিটো হৈ গৈছে, ফুলি গৈছে, মোৰ ভালেই লাগিছে মোৰ মনটো, কাৰণ মই প্ৰথমবাৰ বনাইছোঁ যদিও ভালেই বনাইছোঁ চাই মেলি ইউটিউবত তাকো। আৰু আমাৰ সিহঁতক এতিয়া খোৱাব লাগিব, আৰু আমাৰ বেটাক আৰু এইপিনে মানুহজনক, দেউতাটো নাই, দেউতা ডিউটিলৈ গ'ল, আৰু আহিব, অহাৰ পিছত দিম চাহৰ লগত। আৰু ইডলিটো বহুত ছফ্ট হৈ গৈছে। আৰু ইয়াত মই এটা বস্তু দিছিলোঁ, ঘি ক'বলৈ পাহৰি গ'লোঁ, তাত যদি আপোনালোকে যেতিয়া বনাই থাকে তাত ঘিউ দিবলৈ লাগে, ঘিউ দিলে মানেও ভাল হয় গোন্ধটো। মই তেল দিছিলোঁ, ৰিফাইন তেল অকণমান। এইপিনে চাহো হৈ গ'ল, চাহকাপটো খাই লওঁ। আৰু ইডলি কিন্তু বহুত টেষ্টি হৈছে, পিছত মানে মই ভালকৈ যদি বনাওঁ বুলি কওঁ তেতিয়াহ'লে কিবাকিবি দি হ'লেও বনাব পাৰিম। চাহটো খাই ল'লোঁ, এতিয়া ৰাতিও হৈছে বহুত, আৰু এতিয়া সময় হ'ল 8টা, মোৰ ৰাতিৰ খানাৰ কাৰণে ৰেডি কৰিবলৈ হ'লে। আৰু এইপিনে আমাৰ নিবিড় বেটাক মই মনে মনে ভিডিঅ' কৰিছিলোঁ, তাৰ লেংগুৱেজত সি কি কৈ আছে শুনকচোন, কিনো কৈছে তাৰ লেংগুৱেজতে বুজিও পোৱা নাই, কিন্তু হাঁহি উঠিছে আৰু ইমান মৰম লাগিছে, যেনেকৈ চিঞৰি আছে নহয়। মনে মনে তাকে মই ভিডিঅ' কৰি ল'লোঁ, ইভাগেতো কৰিব নিদিয়ে এই ভিডিঅ'। শুনিলে নহয়, ইমান পেটপেটাই আছে, মানে তাৰ লেংগুৱেজতে কিনো কৈছে একো বুজা নাই। আৰু তাৰ মাজতে ভাতকেইটা বনাই মেলি এতিয়া ভাতকেইটাও খাই লৈছোঁ। আৰু এতিয়া ভাত খায়ো হ'ল, মই বেটাকো শুৱাই লৈছোঁ, আমাৰো শুবলৈ হ'ল, লাইটটো অফ কৰি কিনে বেটাক শুৱাই ল'লোঁ। আৰু আজিৰ ভিডিঅ'টো মই ইমানখিনিতে শেষ কৰিছোঁ, আপোনালোকৰ মাজলৈ মই ভাল ভাল ভিডিঅ' লৈ আনিবলৈ চেষ্টা কৰিম। আজিৰ ভিডিঅ'টো ইমানখিনিতে শেষ কৰি মোৰ ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ বাই।